Hi guys, good morning everyone. I was definitely cooking more on that video. So, I am going to finish this video for any type of cooker. বহুত ঠাম্বাই থাকে ঠাম্বাই দেখাই গেন আলাসিন হৈছে বেৰে ঠাম্বাই গেতে আৰু কলে গৈ আছো মই আলহীৰ ঘৰত অকমান ফুৰিব যাব লাগিছে ঠিক আছে গাইস গুটে কেতে একদম আলহী খাব আৰু এতিয়া গাইস আমি ছয়বাৰী হৈ আহিলো আৰু ছয়বাৰীৰ এয়া ভলা নদীৰ দৃশ্য আৰু খুব ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য একদম এতিয়া আমি গৈ আছো খুব ধুনীয়া কৈ আৰু আপোনালোক সকলো আহি থাকো আৰু আপোনালোক কৈ থাকো মই জলকে যাও আপোনালোক লৈ যাম বুলি পিনি আৰু এতিয়া মই আমাৰ ফাইনালি হৰিসিংহা কাহিবাৰী বাহঁতৰ ঘৰত আহি পাইছোঁ আৰু বাহঁতৰ ঘৰত অহাৰ আহি আমি ভিতৰত কি কি কৰোঁ ভিতৰৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ আৰু পুৰা ফাইনেলি আহি পালোঁ তো আপোনালোকে আহি থাকক বহুত দিনৰ পিছত আহিছোঁ আৰু আং বহুত গব নিউ নফি বাই নালাই দাহাই হাবনাছে সিঙৰ অংকেট খুল নাই আৰু গাইছ ফাইনেলি বাহঁতৰ ঘৰত আহি পালোঁ হৰিসিংহা কাহিবাৰী আৰু এইফালে আমাৰ ধুনুৱাই আৰু গাইছ বহুত দিনৰ পিছত আহিছে দেই বাহঁতৰ ঘৰত বাপৰে ইমান ধুনীয়াকৈ সজাইছে চাওকচোন মোৰ নিজৰ জেঠীৰ ছোৱালী বাহঁতৰ ঘৰত দেখুৱাইছে ধুনীয়াকৈ সজাইছে একদম অকণমান মানে ফেমিলি ব্লগ হ'ব আৰু আজি আমাৰ গোটেই পৰিয়ালটো একেলগে আহিছে যিহেতু বাই খুব মৰমত পানী দিলে আৰু গাইছ ফাইনেলি একদম নতুন এটা ছাৰপ্ৰাইজ দিম দেই মই আজিৰ চাবচোন এইটো কি বুলি ক'ম ফাৰ্ষ্ট টাইম খাব পাইছোঁ আজি এইটো কামুৰি চাওঁ গল্প কাহিবাৰীত হাংমা চকৰ মিঠাই আৰু তো বনোৱাজনক থেংক ইউ খাই লওঁ আগতে তাৰপিছত আপোনালোকৰ কথা পাতি আছো কি কি কৰোঁ দেখুৱাই যাম আৰু গাইছ একদম কুবিৰালি বজাৰ আহিছো এতিয়া ইয়াত চাওক বজাৰৰ পৰিৱেশ দেখুৱাইছো চাওক কুবিৰালিৰ বজাৰৰ পৰিৱেশটো দেখুৱাম দেই আৰু মই কি কি কৰোঁ আপোনালোকক দেখুৱাই গৈ থাকোঁ আৰু গাইছ এয়া হৈছিলে কুবিৰালি বজাৰৰ দৃশ্য আৰু খুব ধুনীয়া একদম সেউজীয়া শাক পাচলি পায় লোকেল হয় ইয়াতে গোটেইখিনি বস্তুৱে পায় মানে আপোনালোকেও আহিব কেতিয়াবা আৰু গাইছ একদম ফুৰি ফুৰি চাওকচোন এয়া বাহঁতৰ ঘৰ বনাইছে বা আৰু ভিনদেউহঁতৰ সোমাইছোঁ মই অকণমান ঘৰৰ পৰিৱেশ দেখুৱাইছোঁ বাবা মই দেখুৱাম এইফালে আমাৰ চোৱা এইটো আমাৰ হৈছে এইটো আমাৰ কুচুগুটি কুচুগুটি ন কি খবৰে ভালে আছা না অঁ মামাৰ চেনেলটো চাবি বুলি কামাৰ চেনেল চাবি অঁ দে সেইটো এয়া দেখুৱাইছে আমাৰ কুচুগুটিটো দেই মৰম আশীৰ্বাদ কৰিব এনেকৈ যাতে সদায় পঢ়া শুনাত আগুৱাই গৈ থাকিব পাৰে ঠিক আছে বাই বাই এতিয়া গাঁৱৰ পৰিৱেশ দেখুৱাম অকণমান পথাৰৰ পৰিৱেশ দেখুৱাম আৰু গাইছ একদম গাঁও ফুৰি আছোঁ আজি গাঁও ফুৰি ফুৰি এতিয়া এইয়া পুৰা গজা আৰু নিমকি চাহ খাওঁ আৰু এইফালে একদম মায়ে বহিছে এইফালে আমাৰ ভিনদেউ বাবু কুচুগুটি আৰু এইফালে দেউতা চাহ খাই লওঁ জিলাপি খাওঁ জিলাপি জানছে জিলাপি দে আৰে বাবু বিৰাট জান নাহে খাই না মানুহৰা খাবই পাৰোঁ জিলাপি